কৃষ্ণ শ্রীমদ্ভাগবত চতুর্থ স্কন্ধ আন মনু কন্যাসকলৰ দ্বাৰা বংশবৃদ্ধি দুলৰি এই ৰামৈতে অবদতি শুনি বিদুৰ অভৈলানৰণায়ন যাহাৰ জন্মত সমস্তে জগত লোভিলা সুখ শোভন সমস্তে লোকৰ মন স্বচ্ছতৰ সুপসন্ন দিশ পশু পক্ষী যত সবাৰু মনত মিলিলা মহা হৰিশ নদী সৰু বৰ পৰ্বতো সুন্দৰ অনিৰ্মল ৰত্ন ধৰিলা দিব্য বাদ্য যত দেৱে বজাইলন্ত কুকুম বৃষ্টি কৰিলা মুনি গণে তুষ্টে বেদয় উচ্চাৰন্ত গন্ধৰ্বে কৰে কীৰ্তন কিন্নৰে গায় মৃদংগ বায়ন অনাচে অপেশ ৰাগন দেৱী গণে আনি মংগল গাইলন্ত বমায়া দি দেৱ গণ সেই স্থানে আহি স্তুতি কৰিবাক অলাগিলন্ত ৰংগ মন ৰাম যিটো প্ৰভু নিজ মায়াৰে আত্মাত সৃজিয়া চা বিশ্বখান যেন আকাশত গন্ধৰ্ব নগৰ প্ৰকাশয় সুশোভন এই ৰাম সেহি মিছা ভ্ৰম গুচাই শুদ্ধ ব্ৰহ্ম জনাই বাক কৃপাময় ঋষি ৰূপ ধৰি ধৰ্মৰ গৃহত আপুনি ভৈলা উদয় এই ৰাম সত গুণে প্ৰভু আপুনি সৃজিলা আমি সবে দেৱতাক সৃষ্টি ব্যক্তি কৰ যি হব পামৰ তাক নাশ কৰিবাক এই নাম সেহি প্ৰভু তুমি আমি দেৱতাক কৰিও কয়া বে দয়া এই ৰাম কমল পাখিটো অধিক নয়ন কৰুণা দৃষ্টিয়ে চোৱা হেনয় পৰম পুৰুষ তোমাক নমু নমু নিৰন্তৰ শাস্তেহে যাহাক অনুমান কৰে চকুৰ ভৈলা গোচৰ
ইরামিহি মতে হুরো গনে তুতি কইলা ভগবন্ত দুয়ু জন তাহম্বা কৃপা দৃষ্টি আশাহিয়া গৈলন্ত গন্ধ মাদন ৰাম তাৰা দুই কৃষ্ণ অৰ্জুন স্বৰূপে ও আহি কুৰু যুকুল দুষ্ট কবিনাশী কৰিলে কয়াশি ভূমিৰ তাৰ নিৰ্মূল কৃষ্ণ পূৰ্ণ ব্ৰহ্ম নৰ নাৰায়ণ অপুৰুষ কলা খাত পূৰ্ণ অংশ কলা একে বস্ত্ৰ মাত্ৰ নাহি কয়ভি দজাত তথাপি সমস্ত অবতারগণ কৃষ্ণরে পৰা আহয় কর্ম করন্তে হে সুত বরহেন বাস্তবত ভি দনয় ছবি শুনি বিদুৰ ধীৰ সৃষ্টি দক্ষ দুহিতাৰ অসাহা নামে যিটো কইনাখানি দিলা দক্ষ প্ৰজাপতি বিবাহ কৰিয়া প্ৰীতি যিটো দেৱ অগ্নি অভি মানি তাহান গৰ্ভতে জাত সমস্তে বেদত খ্যাত অভৈল তত নয়তি নিজন এৰাম পাৱক যে পৱমান সুচী আৰু অনুপাম হবে হোম কৰন্ত ভোজন তাৰাত ভৈলন্ত জাত পঞ্চলিশ অগ্নিখ্যাত হবে মিলি উনপন সাহত বেদে নাম ব্যক্ত আছে যি কৰ্মত যাক লাগে নুহি কয় লোকত বে কত এতেকে সি হব নাম পপন চিয়ানো কহিলো অশুনা আৰু বিদুৰ সম্প্ৰতি দক্ষে ৰংগ মনে দিলা পিতৃগণে বিবাহিলা অশ্ৰদ্ধা নামে কইনাম সতি অগ্নি চাৰটা বহি সদ সোমপ আজপ নাম ও আৰা হবে সাগ্নিক দেৱতা তা সম্বাৰ বীজে পাছে চধা কইনা উদৰত জন্মিলে ক দুই গু তি সূতা ৰাম বয়ুনা ধাৰিণী নাম ৰূপে গুণে অনুপাম ব্ৰহ্ম নিষ্ঠা দুয়ো মহাসতী
জ্ঞান বিজ্ঞান তরত জীব মুক্ত কারণত তা সম্বার নভৈল সন্ততি ই রাম যিটো দক্ষ সূতা সতি মহেশ কপাইলাপতি তান বংশ নভৈলা উৎপন্ন পিতৃ বিরুধয়াতি স্বামী বিষয়ত দেখি অল্পকালে তেজিলা জীবন এরাম চতুর্থ কন্ধরইটু প্রথম অধ্যায় কথা ওই মানে ভৈলা হ মাপতি গোপালর চরণর দাস নিরূপণ কইলা জয় রাম নাম মূৰ হৌমতি রাম নিন্দা নকৰিবা মোক পদ যেন তেন হওক অ তুমি হবে মোক কৃপা কৰা দৈবকী নন্দন প্ৰভু তাহান দাসৰু দাস বুলি আচৰণে চপাই ধৰা ভকতৰ কৃপা বিনে ভকতি সুলভ নুহি অ ভাগৱতে কহে হি হাৰ এতে প্ৰাৰ্থনা কৰো সবাৰু চৰণে ধৰো মুখে নাম আহো কয় আমাৰ ভকত হবত সদা প্ৰীতিৰ হুক মোৰ ও আন একো মনেই চানাই অন্যত প্ৰাণিত মোৰ নিন্দা উপেক্ষা নৌক এহি মানে মাগো কৃষ্ণ পাৱ হি ৰাম হৰি ৰূপ মনে সদা কৰ্ণতৰ হুক কথা অ মুখ ভৰি কহো গুণ নাম এহি মানে অনুগ্ৰহ কৰিও কমুক হবে ডাকি হবে বোলাৰা মৰা কৃষ্ণ শংকৰ গুৰু হৰি ৰাম মৰা হৰি ৰাম মৰা কৃষ্ণ কৃষ্ণ অ হৰি অ ৰাম